Horlicks Mothers Plus. Amritsar, powered by CHH Jet, brought to Dhalair Pran. একক সংখ্যাগরিষ্ঠতাৰে সিকিমত পুনৰ চৰকাৰ গঠন কৰিব সিকিম ক্ৰান্তিকাৰী মৰ্চাই 32 খন আসনৰ 31 খনতে এছ কে এমৰ জয়লাভ মাত্ৰ এখন আসনতে সন্তুষ্ট হ'বলগীয়া হ'ল 25 বছৰ ধৰি সিকিম শাসন কৰা সিকিম ডেমক্ৰেটিক ফ্ৰণ্ট বিয়লি চৰকাৰ গঠনৰ দাবীৰে ৰাজ্যপালক সাক্ষাৎ কৰিব প্ৰেম কুমাৰ টাৱাঙে বৃহৎ সংখ্যাগরিষ্ঠতাৰে অৰুণাচল প্ৰদেশত গঠন চৰকাৰ গঠনৰ দিশে বিজেপি 60 খন আসনৰ ভিতৰত 44 খন আসনত জয়লাভ বিজেপি প্ৰাৰ্থী দুখন আসনত অগ্ৰগতি 5খন আসন লাভেৰে দ্বিতীয় স্থানত এন পি পি এখন আসনতহে অগ্ৰগতি কংগ্ৰেছত ঢকুৱাখানাৰ সাপতীয়াত সুনীল গগৈৰ শিহৰণকাৰী হত্যাকাণ্ডে কঁপাইছে আৰক্ষীৰ শীৰ্ষ মহল ঘটনাস্থলীলৈ ৰাওনা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আই জি পি সংযুক্ত পৰাশৰৰ নেতৃত্বত গুৱাহাটীৰ পৰা ঢকুৱাখানালৈ ৰাওনা চি আই ডিৰ তদন্তকাৰী দল জালুকবাৰী থানাৰ যান বাহন শাখাৰ হাবিলদাৰ খগেন বৰ্মনক হত্যা পত্নীৰ বিৰুদ্ধে হাবিলদাৰ স্বামীক নৃশংসভাৱে হত্যা কৰাৰ অভিযোগ প্ৰেমিকৰ সহযোগত খগেন বৰ্মনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা মহানগৰীৰ অম্বিকাগিৰি নগৰত এই চাঞ্চল্য একৰ ঘটনা আই আই টি আইন বিশ্ববিদ্যালয় এইমছৰ পিছত অসমত হ'ব আই আই এম অসমবাসীলৈ নৰেন্দ্ৰ মোদীৰ উপহাৰ গুৱাহাটীৰ আশে পাশে ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান স্থাপনৰ সিদ্ধান্ত চৰকাৰৰ কাৰাগাৰলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল অন্তৱৰ্তীকালীন জামিন অন্ত পৰাৰ পিছতে তিহাৰ জেলত উপস্থিত দিল্লীৰ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ 10 মে'ত কেজৰিৱালক অন্তৱৰ্তীকালীন জামিন দিছিল ন্যায়ালয়ে বেলতলা চাৰ্ভে কাণ্ডৰ অভিযুক্ত গ্ৰেপ্তাৰ পশ্চিমবংগত আত্মগোপন কৰি থকা অৱস্থাত দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অভিযুক্ত অমিত ভৌমিকক 31 মে'ত চাৰ্ভেৰ আস্থা এপাৰ্টমেণ্টত এগৰাকী যুৱতীক ছুৰিকাঘাত কৰি আহত কৰিছিল অমিত ভৌমিকে ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল অমিত কাছাৰত 9,50,00,000 টকাৰ ড্ৰাগছ জব্দ 150টা চাবোনৰ বাকচত আনিছিল 1900 কিলোগ্ৰাম ড্ৰাগছ আৰক্ষীৰ জালত 6টা ড্ৰাগছ সৰবৰাহকাৰী মণিপুৰৰ চুৰাচানপুৰৰ পৰা সৰবৰাহ কৰিছিল বুজন পৰিমাণৰ ড্ৰাগছ এক্সিট পলে অসমত বিজেপিক দিলে 10ৰ পৰা 12খন আসন কংগ্ৰেছক সৰ্বনিম্ন 2খনৰ পৰা সৰ্বোচ্চ 4খন আসন দিলে এক্সিট পলে কোনো সংস্থাই এ আই ডি এফক দিলে 1খন আসন 4 জুনৰ আনুষ্ঠানিক ফলাফলত স্পষ্ট হ'ব অসমৰ নিৰ্বাচনী প্ৰেক্ষাপট ৰাজ্যৰ শেহতীয়া বানত 10খন জিলাৰ 25টা ৰাজহচক্ৰৰ প্ৰায় 600 গাঁৱৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক কুচিয়াৰা আৰু কপিলী পানী ৰাণাকাণ্ডৰ বাবে চৰকাৰ প্ৰশাসনে পাতিছে 188টা আশ্ৰয় শিবিৰ 96টা বান সাহায্য সামগ্ৰী বিতৰণ কেন্দ্ৰ অমৃতসৰ পাৱাৰ্ড বাই চি এইচ এইচ জেট ব্ৰট টু ঢালাইৰ প্ৰাণ নমস্কাৰ বিয়লি খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছোঁ খবৰৰ মাজলৈ বৃহৎ সংখ্যাগরিষ্ঠতা অৰ্জনৰ অৰুণাচলত পুনৰ চৰকাৰ গঠন কৰিব বিজেপিয়ে 60জনীয়া বিধানসভাত এই পৰ্যন্ত 44খন আসন লাভ কৰি চৰকাৰ গঠনৰ ওপৰত প্ৰশস্ত কৰিছে বিজেপিয়ে উল্লেখ্য যে ইতিমধ্যে 10খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল মুখ্যমন্ত্ৰী পেমা খাণ্ডুকে ধৰি 10জন প্ৰাৰ্থী ইফালে অৰুণাচলত এন পি পিয়ে 5খন আৰু এন চি পিয়ে 3খন আসন লাভ কৰিছে শোচনীয় প্ৰদৰ্শন কংগ্ৰেছৰ মাত্ৰ 1খন আসনতে সন্তুষ্ট থাকিবলগীয়া হৈছে কংগ্ৰেছ একেৰাহে অৰুণাচলত দ্বিতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিব বিজেপিয়ে পুনৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব পেমা খাণ্ডুৱে কিছু সময় পিছতে চৰকাৰ গঠনৰ দাবী উত্থাপন কৰি ৰাজ্যপালক সাক্ষাৎ কৰিব পেমা খাণ্ডুৱে जो काम अरुणाचल प्रदेश में हुआ है उस काम को देखते हुए अरुणाचल प्रदेश का जनता ने दोबारा फिर अपना राज्य में भारतीय जनता पार्टी का सरकार गठन करने में वो लोग ने एब्सोल्यूट मेजोरिटी का हिसाब से अपना कैंडिडेट को जिताया है सर शपथ ग्रहण समारोह कब होगा किस तरह से जो है मंत्री विभाजन होगा किस तरह से सीनियरों को तैयार 4 जून में एमपी का काउंटिंग होना है तो एमपी का काउंटिंग होने के बाद जितने भी अपना कैंडिडेट्स जो जीते हुए कैंडिडेट्स हैं सभी यहाँ ईटानगर में पहुँचेंगे तो इन मीन टाइम दिल्ली से भी कोई सीनियर व्यक्ति पार्टी का सीनियर व्यक्ति यहाँ आएंगे इसके बाद पार्टी का अपना जो फॉर्मेलिटीज़ जो करना है वो करने के बाद देन वी विल स्टेक आवर क्लेम टू फॉर्म द न्यू गवर्नमेंट सर
बिल्कुल 4 तारीख में भी अरुणाचल प्रदेश में बहुत अच्छा विक्ट्री भारतीय जनता पार्टी को मिलना ये तय है। 2 लोकसभा सीट है, ईस्टर्न अरुणाचल और वेस्टर्न अरुणाचल, दोनों में अपना उम्मीदवार वो जीत पूरा 100% श्योर है। सर जैसे कि मोदी जी ने नारा दिया था 400 के पास, लेकिन जो एग्जिट पोल जितने भी दिखा रहे हैं उसमें ज़्यादातर जो है कम संख्या, तो उसको किस तरह से ले रहे हैं आप? देखिए जो भी ऑर्गेनाइजेशन होता है प्रोफेशनली तो अपना एक टारगेट सेट करता है, ताकि अपना एम्प्लॉइज लोग बोलो या पार्टी में बोलने से अपना कार्यकर्ता लोग हो गया, तो उन लोगों को टारगेट मिलने का उस हिसाब से वो लोग काम करता है। कि इसका ज़रूरी नहीं है कि 100% उस टारगेट को अचीव होता है, मगर क्लोज टू डेट टारगेट अचीव होता है। जैसे फॉर एग्जांपल अपना स्टेट में भी हम लोग ने 50 का टारगेट दिया था, 50 तो नहीं पहुँच पाया मगर 46 पहुँच गया है, टारगेट का बहुत ही नज़दीक हम लोग पहुँच गया है। सो एनीवे अभी जिस प्रकार से पीएम नरेंद्र मोदी साहब पूरे देश भर में वो जो काम किया है, उनका जैसे यशस्वी प्रधानमंत्री और अपना देश का हिस्ट्री में हम लोग ने देखा नहीं है, और ख़ास करके हमारा नॉर्थ ईस्ट के लिए तो नरेंद्र मोदी जी का प्रति लोगों का मन में बहुत सारा प्यार है। सो हमें लगता है कि 4 तारीख में भी जो पार्टी ने NDA के लिए जो लक्ष्य दिया है कि 400 पार, तो डेफिनेटली उसका मार्जिन हम लोग को लगता है कि उसका आमने सामने ज़रूर आ पाएंगे। আৰু এবাৰ আগবঢ়াইছো মন্ত্রী অশোক সিংহালৰ এটা বাইট। যোৱাবাৰতকৈ বহুত বেছি হ'ব, মই ভাবো যে 48 হ'ব লাগে। কংগ্ৰেছ কতো নাই, কংগ্ৰেছ এটা সিটতো লিড কৰা নাই, আৰু এইটোৱে দেখুৱাইছে যে কংগ্ৰেছৰ দুৰ্নীতি সজল প্ৰীতিৰ কাৰণে আজি কংগ্ৰেছ অৰুণাচলৰ এটা সিটতো লিড ল'ব। যোৱাবাৰ 4খন আছিলে, এইবাৰ এখনতো নাই। সো আপোনালোকৰ উত্থান কংগ্ৰেছৰ পতনৰ ওপৰত উঠি পেলাই হৈছে নেকি? তেনেকুৱা নহয়, আমাৰ উত্থান হৈছে অৰুণাচল উত্তৰ পূৰ্বাঞ্চলৰ মানুহক মোদীজীয়ে যিটো মৰম স্নেহ দিছে, যিটো সন্মান দিছে, যিটো উত্তৰ পূৰ্বাঞ্চলক কোনো মৰম স্নেহ কৰা নাছিলে, নেগলেক্টেড হৈ আছিলে, এই উত্তৰ পূৰ্বাঞ্চলে যিটো মৰম স্নেহ পাইছে তাৰ কাৰণে মানুহে মোদীজীৰ প্ৰতি ধন্যবাদ দি মোদীজীক আশীৰ্বাদ দিছে আৰু ভাৰতীয় জনতা পাৰ্টী প্ৰাৰ্থীক জয়লাভ কৰাইছে। আপোনাৰ দায়িত্বত আছিলে অৰুণাচল প্ৰদেশ, আপুনি আহি কি বিশেষ কৰিবলগীয়া হ'ল? একো বিশেষ কৰিবলগা নহ'ল, পাৰ্টীৰ সংগঠন, মোদীজীৰ ব্ৰেণ্ড ভেলিউ, মোদীজীৰ ইমেজ, পাৰ্টীৰ ইমেজ আৰু মোদীজীয়ে কৰা ভাল কাম, ষ্টেট গভৰ্মেণ্টে কৰা ভাল কাম, তাৰ ভিত্তিতে আমি ইলেকশ্যন জিকিছোঁ। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ কোনো প্ৰভাৱ নপৰিলে? ক'ত ন্যায় যাত্ৰা আছিলে, মইতো আগতেও কৈছোঁ যে এই ন্যায় যাত্ৰা নহয়, এইটো মাফি খোজা যাত্ৰা হ'ব লাগে। দেশক অন্যায় অত্যাচাৰ কৰা, ভ্ৰষ্টাচাৰ লুণ্ঠন কৰা কংগ্ৰেছ দলৰ সভাপতি হিচাপে তেখেতে কৰিছিল, নেতা হিচাপে কৰিছিল, তেখেতে ন্যায় যাত্ৰা নকৰি মাফি খোজা যাত্ৰা যদি কৰিলেহেঁতেন মই ভাবোঁ যে ৰাইজে বেছি ভাল পালে। ইফালে ছিকিমত পুনৰ চৰকাৰ গঠন কৰিব ছিকিম ক্ৰান্তিকাৰী মৰ্চাই। ৰাজ্যখনত মুঠ 32টা সমষ্টি, 31টাতে জয় সাব্যস্ত কৰি চৰকাৰ গঠনৰ ওপৰত প্ৰশস্ত কৰিলে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই। দ্বিতীয়বাৰৰ বাবে প্ৰেম সিং টাংমাঙৰ নেতৃত্বত গঠন কৰিব চৰকাৰ। এক প্ৰকাৰ বিৰোধীক ধূলিচাট কৰি বৃহৎ বিজয় সাব্যস্ত কৰিলে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই। কিছু সময় পিছতে ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী উত্থাপন কৰিব প্ৰেম সিং টামাঙে। উল্লেখ যে দুটাকৈ সমষ্টিত জয়ী হৈছে বৰ্তমানৰ মুখ্যমন্ত্ৰী প্ৰেম সিং টামাং। আৰু তাৰপিছতে এনেদৰে বিজয় উল্লাস, বিৰোধীক ধূলিচাট কৰি দ্বিতীয়বাৰৰ বাবে চৰকাৰ গঠনৰ পিছত এনেদৰে বিজয় সাব্যস্ত কৰিছে নেতা কৰ্মীসকলে, এনেদৰে আনন্দ উল্লাস কৰিছে কৰ্মীসকলে। ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ ভাষ্য আমি শুনো। আহ सबसे पहले मैं CM साहब को बधाई देता हूँ, एकदम भारी मत से हमारा एकदम 32 में 31 सीट में अभी लीड कर रहा है, एकदम बधाई दे रहा हूँ।
और सेकंड टर्म में भी हमारा सीएम साहब ऐसे ही करके जैसे पहले टर्म में सरकार चलाए थे ऐसे सेकंड में संपूर्ण कार्यकर्ता को एसकेएम पार्टी के कार्यकर्ता पदाधिकारी गण सभी सभी को मैं बधाई देता हूँ और जो विजय हुए हैं उनको भी बधाई देता हूँ। विधानसभा का जो चुनाव का परिणाम आ चुका है आधिकारिक अभी नहीं हुआ है लेकिन अभी तक पूरा कंफर्म ही हो चुका है 32 सीट में 31 सीट आ चुका है। तो इसके लिए मैं सबसे पहले तो मैं संपूर्ण सिक्किम जनता को मैं बहुत बहुत धन्यवाद देना चाहता हूँ हृदय से ही और मेरा कार्यकर्ताओं को बहुत बहुत मैं धन्यवाद देना चाहता हूँ। उन्होंने पूरा परिश्रम किया और हम लोग भी पाँच साल के अंतराल में जो कठिनाई आए COVID-19 2020 और 2021 में और उसके बाद 2023 में जो फ्लड आए एक ये डिजास्टर फ्लड उसके बावजूद भी सिक्किम क्रांतिकारी मोर्चा पार्टी का सरकार ने मन से सिक्किम जनता का काम किया था इसीलिए हमारा जीत हुआ है। इसलिए मैं जीत का श्रेय संपूर्ण सिक्किम जनता को देना चाहता हूँ और कार्यकर्ता को देना चाहता हूँ। मैं एसके पार्टी पूरी तरह से ध्वस्त है, पवन सामनी का दो ही निर्वाचन क्षेत्र से हार हुआ है, इस पर क्या कहना चाहेंगे? मैं इस पर क्या जो हम लोग ने जो एसकेएम पार्टी ने पहला का मुख्यमंत्री पूर्व मुख्यमंत्री पवन चामलिंग जी को हराया है इसमें मैं इतना ही बोलना चाहूंगा कि सिक्किम क्रांतिकारी मोर्चा पार्टी ने मन से ही प्रत्येक निर्वाचन क्षेत्र में काम किया था उसी काम के बदौलत आज पवन चामलिंग जी हार गया। और विजय पिछत एने नृत्य गीत को आनंद उल्लास देख पा गई है কর্মী সকলৰ দলৰ নেতা কর্মী সকলে দৃঢ় আনন্দ উল্লাস কৰিছে। এতিয়া সিকিমত পুনৰ চৰকাৰ গঠন কৰিবলৈ বাবে সিকিম ক্ৰান্তিকাৰী মৰ্চা সাজু হৈছে আৰু তাৰ বাবে এনেদৰে আনন্দ উল্লাস কৰিছে কর্মী সকলে। ৰাজ্যখনৰ মুঠ 32টা সমষ্টিৰ 31টাতে জয় সাব্যস্ত কৰি চৰকাৰ গঠনৰ পথ প্ৰশস্ত কৰিলে সিকিম ক্ৰান্তিকাৰী মৰ্চা। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মন, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু দ্বিতীয়বাৰৰ বাবে এবাৰ প্ৰেম সিং তামাঙৰ নেতৃত্বত গঠন কৰিব চৰকাৰ আৰু তাৰ পিছত দেখা পোৱা গৈছে দলৰ কৰ্মীসকলৰ আনন্দ উল্লাস। হয় প্ৰিয়ংকা, আজি ছিকিমৰ কাৰণে এটা ঐতিহাসিক দিন কাৰণ প্ৰেম সিং তামাং তেখেতক গোলে চাহাব বুলিয়ে সকলোৱে জানে আৰু এই গোলে চাহাবে ক্ৰমাগত দ্বিতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিবলৈ গৈ আছে। আজি একক সংখ্যাগরিষ্ঠতাই নহয় এক বৃহৎ জয় ঐতিহাসিক জয় সাব্যস্ত কৰিছে। 32 সিট থকা ছিকিম এখন ক্ষুদ্ৰ ৰাজ্য ভাৰতবৰ্ষৰ আৰু এই ক্ষুদ্ৰ ৰাজ্যখনত 32খন সিটৰ ভিতৰত 31খন এখন লাভ কৰিছে। আমি যদি মহাবিদ্যালয় আমাৰ অসমৰ মহাবিদ্যালয়বিলাকলৈ চাওঁ তেতিয়া দেখোঁ যে এই কলেজ বা আমাৰ প্ৰেছ ক্লাবৰ বিভিন্ন নিৰ্বাচনত এটা মানে সাংঘাতিক ধৰণৰ নিৰ্বাচন হয়, আপোনাৰ নিকটতম প্ৰতিদ্বন্দ্বীৰ লগত সাংঘাতিক ধৰণৰ প্ৰতিদ্বন্দ্বিতা হয়। কিন্তু ইয়াত প্ৰতিদ্বন্দ্বিতা নাই, ওৱান ছাইডেড গেম, আৰু 32খন আসনৰ ভিতৰত 31খনেই লাভ কৰিছে। এই সময়ৰ যি ছিকিম ডেমক্ৰেটিক ফ্ৰণ্ট আছিলে তেওঁলোকে সম্পূৰ্ণৰূপে ফেইল মাৰিলে, পৱন চামলিঙৰ দলক ৰাইজে আৰু তেওঁলোকক আশাত নললে আৰু তেওঁলোকে 25 বছৰ মুখ্যমন্ত্ৰী আছিলে পৱন চামলিং আৰু সেই দলটোৱে 5টা টাৰ্ম ইয়াত ছিকিম শাসন কৰিছিলে। সেই দলটো উৎখাত হৈ গ'ল, এখন আসন মাত্ৰ লাভ কৰিলে, গতিকে এখন আসনেৰে তেওঁলোকে বিৰোধীত বহিব লাগিব আৰু 32জনীয়া বিধানসভাৰ আজি সমগ্ৰ ছিকিমবাসী উৎফুল্লিত হৈছে। তেওঁলোকে ছিকিমৰ ৰাজধানী চহৰ গেংটকৰ পালজোৰ ষ্টেডিয়ামত আমি আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন অঞ্জন আৰু মই আৰু ইয়াৰে আমাৰ যি স্থানীয় সাংবাদিক আমি সকলোখিনি আছিলোঁ আৰু তাতে আমাক প্ৰেম সিং তামাং গোলে চাহাবে তেওঁ বিজয়ৰ পিছতে আমাৰ নিজৰ অসম নৰ্থ ইষ্টৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেখেতে উৎফুল্লিত হৈছে বুলি আমাক জনাইছে আৰু কাইলৈ ৰাজভৱনত গৈ ৰাজ্যপালক সাক্ষাৎ কৰি পৰহিৰ পৰা তেখেতে আমাকেই জনাম বুলি কৈছে যে কেতিয়া তেখেতে শপত গ্ৰহণ কৰিব। মুঠৰ ওপৰত আজি যি ঐতিহাসিক জয়, এই জয় সকলোৱে উৎফুল্লিত অনুভৱ কৰিছে ছিকিমবাসীয়ে। ধন্যবাদ জনাইছো বিপুল। এনেদৰে আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে কৰ্মীসকলৰ মাজত জয়ৰ বিজয় হোৱাৰ পিছতে আনন্দ উল্লাস কৰ্মীসকলৰ। ইফালে বৃহৎ সংখ্যাগরিষ্ঠ অৰ্জনেৰে অৰুণাচলত পুনৰ চৰকাৰ গঠন কৰিব বিজেপিয়ে। 60জনীয়া বিধানসভাত এই পৰ্যন্ত 44খন আসন লাভ কৰি চৰকাৰ গঠনৰ ওপৰত প্ৰশস্ত কৰিছে বিজেপিয়ে। আৰু এই মুহূৰ্তত আগবঢ়াইছোঁ প্ৰেমা খাণ্ডুৰ সৈতে
नीलय भट्टाचार्यर एक विशेष प्रतिवेदन इस भारी बहुमत के पीछे क्या है समझ तो बीजेपी का कितना योगदान है लोगों का योगदान है मोदी का कितना योगदान है जी इस बार अरुणाचल प्रदेश में एक नया रिकॉर्ड भारतीय जनता पार्टी ने बनाया है जैसे आपने कहा 2019 इलेक्शन में वी वॉन द इलेक्शन बाय विनिंग 41 सीट्स 2019 में इस बार 2024 में वी हैव वॉन 46 सीट्स सो ये एक इंडिकेशन है टुवर्ड्स ए विकसित अरुणाचल ये एक इंडिकेशन है टुवर्ड्स ए विकसित भारत जिस प्रकार से अपना ऑनरेबल प्राइम मिनिस्टर नरेंद्र मोदी जी ने इस देश को जो लीड कर रहा है और हमारा नॉर्थ ईस्ट और अरुणाचल प्रदेश में जो कार्य हुआ है उनके मार्गदर्शन में बहुत अच्छा काम हुआ है अरुणाचल प्रदेश में दिस इज एन रिफ्लेक्शन ऑफ द वर्क डन बाय द बीजेपी पार्टी के गवर्नमेंट श्री नरेंद्र मोदी जी और स्टेट में हमारा पूरा बीजेपी के कार्यकर्ता तो ये सभी का एक मेहनत का एक फल है तो मैं आज आपके चैनल के माध्यम से आई वांट टू एक्सप्रेस माय हार्टफेल्ट थैंक्स टू ऑल द वोटर्स ऑफ अरुणाचल प्रदेश एंड ऑल द पीपल ऑफ अरुणाचल प्रदेश फॉर रिस्टोरिंग द फेथ वंस मोर टू द भारतीय जनता पार्टी 2016 अगस्त से आप लगातार बागडोर संभालते आ रहे हैं 2024 तक 8 साल हो गया है अगले 5 साल अरुणाचल आप ही को मुख्यमंत्री के रूप से देखेंगे इसमें क्योंकि बीजेपी एक पार्टी विद डिफरेंस है इसमें हम लोग लीडरशिप का चेयर हम लोग क्लेम नहीं करते हैं पार्टी का अपना एक फॉर्मेलिटीज होता है अभी रिजल्ट्स के बाद में पार्टी तय करेंगे सीनियर व्यक्ति आएंगे दिल्ली से और पार्टी का जो भी निर्णय है वी हैव टू फॉलो इट कब तक नया सरकार होने का उम्मीद है कब तक आप गवर्नर के पास पहुंचेंगे जाके न्यू गवर्नमेंट फॉर्मेशन का प्रोसेस इस प्रकार से रहेगा क्योंकि 4 जून को एमपी का काउंटिंग होना है सो आफ्टर 4 जून हमारे जितने भी एमएलएस है वो लोग भी यहाँ इटानगर पहुंच जाएंगे और तब तक जैसे मैंने कहा दिल्ली से भी कोई सीनियर का यहाँ पे ड्यूटी लगाया जाएगा तो होने के बाद तो प्रोसेस स्टार्ट हो जाएंगे इट वॉन्ट टेक मच टाइम थोड़े समय के से ही आप एक पार्टी जिस पार्टी का मुख्यमंत्री रह चुके थे उस पार्टी ने भी इस बार 2 सीट अपने किटी में लाए दो सीट लाया शायद से आपके बहुत आप दोस्ती कहते हैं शायद कौनराज संगमा को उनको भी 5 सीट मिला है इस बार पिछले 7 तो क्या है मतलब ये अलग से रहेंगे या ये चाहे तो आउटवर्ड सपोर्ट अगर देना आपको देना चाहते हैं तो आप उनको एक्सेप्ट करेंगे अरुणाचल प्रदेश में देखिए हमारा जो जो प्रिंसिपल ओपोजिशन है वो कांग्रेस ही है तो देखिए आउट ऑफ 60 कॉन्स्टिट्यूएंसी कांग्रेस को सिर्फ एक ही सीट मिला है अच्छा उनका पराजय का वजह से आप जीते हैं या आप अपने बलबूते जीते हैं इट्स बिकॉज ऑफ कांग्रेस फॉल यू हैव रीजन और इट्स ओनली ऑन योर हार्ड वर्क यू हैव रीजन इट्स नॉट बिकॉज ऑफ कांग्रेस डाउनफॉल देखिए कांग्रेस का तो डाउनफॉल तो पूरा तय ही है एंड द वर्क विच द बीजेपी हैज डन दिस इज द विक्ट्री दिस इज द रिफ्लेक्शन ऑफ द एफर्ट्स एंड द यू नो वर्क डन बाय द बीजेपी पार्टी तो ये काम किया वाला का जो रिफ्लेक्शन है सो बाकी कुछ रीजनल पार्टीज भी जीते हैं और ब्रॉडली आई थिंक इसमें जो भी है सो आई थिंक इन लार्जर प्लेटफॉर्म में एनडीए का साथ ही है जो सेंटर में अगर एनडीए का साथ है तो डेफिनेटली वो लोग भी यहाँ पे आके शामिल हो सकता है वो लोग दे कैन एक्सटेंड देयर सपोर्ट इट्स ओके अगले 5 साल में 3 ऐसा काम जो आप करना चाहेंगे प्रायोरिटी के साथ अरुणाचल बहुत चैलेंजिंग एक राज्य है और पूरे नॉर्थ ईस्ट का सबसे बड़ा राज्य है अरुणाचल प्रदेश तो यहाँ में डेवलपमेंट लेके जाना वाकई ही बहुत चैलेंजिंग है तो देखिए कनेक्टिविटी काफ़ी हद तक हम लोग ने सोल्व कर पाया है सो कनेक्टिविटी का हमारा ऑलरेडी प्रायोरिटी हमेशा रहेगा और साथ साथ इसके अलावा हमारा एजुकेशन सेक्टर को अभी अच्छे प्रकार से और भी रिवैम करना बहुत ज़रूरी है और इसके अलावा फिर हमारा हेल्थ सेक्टर में भी हमारा डिस्ट्रिक्ट्स और हॉस्पिटल्स में काफ़ी सारा काम होना है इसके अलावा देखिए अरुणाचल में काफ़ी अच्छा पोटेंशियल है हमारा यहाँ रिसोर्स को ट्रैप करने के लिए हमारा यहाँ पे हाइड्रो पावर सेक्टर बहुत अच्छा है तो हाइड्रो पावर के क्षेत्र में हम लोग बहुत रिग्रेसली हम लोग काम कर रहा है ताकि स्टेट और देश का रेवेन्यू में हम लोग कंट्रीब्यूट कर पाएंगे इसके अलावा फिर फार्मिंग सेक्टर में हमारा काफ़ी फोकस रहेगा और साथ ही साथ हमारा जो एंटरप्रेनर्स डेवलपमेंट का जो यंग एंटरप्रेनर्स है खास करके उन लोगों को सरकार की ओर से सहयोग देने का तो इस तरह से ऑलरेडी हम लोग ने रोड मैप पार्टी की ओर से बना के रखा हुआ है ये नेक्स्ट 5 ईयर्स में ये सारा काम को जरूर हम लोग करेंगे Text headlines agborhaise everyday masala Hugondh rong aru huat khati everyday die aharor juti everyday spices 100% taste
everyday spices best. Monot rakhibo bhal kori hog lagibo aru jon. Everyday masala tasty hobo bujon. Everyday spices 100% taste. Everyday spices best. Hugond rong aru huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhaise everyday masala. Person. পুনৰ কাৰাগাৰলৈ অৰবিন্দ কেজৰিৱাল আজি অন্ত পৰিছিল অন্তৱৰ্তীকালীন জামিন 10 মে'ত লাভ কৰিছিল অন্তৱৰ্তীকালীন জামিন নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অন্তৱৰ্তীকালীন জামিন দিছিল মুখ্যমন্ত্ৰীগৰাকীক কেজৰিৱালৰ জামিনৰ ম্যাদ বৃদ্ধি নকৰিলে ন্যায়ালয়ে 21 মাৰ্চত আপকাৰী কেলেংকাৰীত ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল কেজৰিৱালক পুনৰ কাৰাগাৰলৈ অৰবিন্দ কেজৰিৱাল আজি অন্ত পৰিছিল অন্তৱৰ্তীকালীন জামিন 10 মে'ত লাভ কৰিছিল অন্তৱৰ্তীকালীন জামিন নির্বাচনী প্রচার চলাবলে অন্তর্বর্তীকালীন জামিন দিছিল মুখ্যমন্ত্রীগুলো কেজরিওয়ালের জামিনের মেয়াদ বৃদ্ধি নকরলে ন্যায়ালয়ে 21 মার্চত আবকারী কেলেঙ্কারিত ইডিএ গ্রেফতার করেছিল কেজরিওয়ালক পুনৰ কাৰাগাৰলৈ অৰবিন্দ কেজৰিৱাল আজি অন্ত পৰিছিল অন্তৱৰ্তীকালীন জামিন এয়া আমি দৃশ্য দেখুৱাইছোঁ কাৰাগাৰলৈ গৈ থকা অৱস্থাত অৰবিন্দ কেজৰিৱাল জামিনৰ ম্যাদ বৃদ্ধি নকৰিলে ন্যায়ালয়ে আৰু তাৰ পিছত পুনৰ কাৰাগাৰলৈ যাব লগা হৈছে অৰবিন্দ কেজৰিৱাল এয়া গৈ থকা মুহূৰ্তৰ এই ভিজুৱেলছ আগবঢ়াইছোঁ ঢকাখানাৰ সাপতীয়াত সংঘটিত হ'ল সুনীল গগৈ হত্যাকাণ্ড কপাইছে এতিয়া সমগ্ৰ ৰাজ্য ইতিমধ্যে ঘটনাৰ তদন্তৰ বাবে হত্যাকাণ্ডস্থলীত উপস্থিত হৈছে চি আই ডিৰ দল চি আই ডিৰ আই জি পি সংযুক্তা পৰাশৰৰ নেতৃত্বত যোৱা তদন্তকাৰী দলে আৰম্ভ কৰিছে অনুসন্ধান ঘটনাস্থলীত উপস্থিত হৈছে তদন্ত কৰিছে কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াই অৱশ্যে এই পৰ্যন্ত আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই সুনীল গগৈৰ চিহ্ন মুণ্ড উল্লেখ্য যে নিজ ঘৰৰ পৰা মাত্ৰ 300 মিটাৰ নিলগত উদ্ধাৰ হৈছিল জনজীৱন মিছনৰ ঠিকাদাৰ তথা বিজেপি ঢকুৱাখানা মণ্ডল কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক সুনীল গগৈৰ অৰ্ধদগ্ধ অৱস্থাত মৃতদেহ আৰু মৃতদেহত নাছিল সুনীল গগৈৰ মুণ্ড এই ঘটনা পোহৰলৈ অহাৰ পিছতে ব্যাপক চাঞ্চল্য অব্যাহত আছে এতিয়া সমগ্ৰ অঞ্চলটোত কিছুদিন পূৰ্বে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা জয়ন্ত গোস্বামীক 80 লাখ টকাসহ গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই এই গ্ৰেপ্তাৰত সুনীল গগৈৰ হাত আছিল বুলি সন্দেহ কৰি দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰিলে বুলি বিভিন্ন মহলে অভিযোগ কৰিছে বৰ্তমান ঘটনাস্থলীত উপস্থিত হৈ চি আই ডিৰ দলে তদন্ত কৰিছে যদিও চিহ্ন মুণ্ড তথা হত্যাকাৰী দলটোক বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষী আৰু এই ঘটনা সন্দৰ্ভত জে পি সিঙে টুইটযোগে জনাইছিল এই কথা গধূলি লগে লগে মোক কৈছে মোৰ ভোক লাগিছে ভাত কেইটামান সোনকালে বনাই দিয়া মই বনাই দিছোঁ সোনকালে ভাতকেইটা আমি গোটেইখনে লগতে সোনকালে আজি খাওঁ বুলি বহিছোঁ তেওঁ ভাতকেইটা খাব নোৱাৰিলে মই চাই আছোঁ ভাত খোৱা আৰু গুৱাহাটীৰ পৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ কিন্তু তেওঁ মোক দেখাই নিদিয়ে কেতিয়াও মই ভাতকেইটা বোলে আৰু খাব নোৱাৰো বোলে মই আহি খাম তুমি ঢাকি থৈ দিয়া নাই মই ঢাকি থৈ দিছো আমি ভাত খাই এটাই নহ'লে তেওঁ ওলাই গ'লগৈ চব ভাত খাই ভাগে ভাগে শুলে মোৰ বিচনাতে মোবাইলটো চাইছো আনুকালে নিচিনাকে আহিব বুলি ভাবি মই মোবাইলটো চাইছো নাই অহা মই অকণমান চিলমিলকে টোপনি পটককে চক খাইছো মই চক চাইছো বিচনাত মানুহ নাই তাৰপৰা ইখন বিচনাত শুই থাকিলে নি বুলি চাইছো তাতো মানুহ নাই তাৰ ল'ৰাটো ইয়াত শুই আছিলে মই ইয়ালে ফুল লগাইছো নন মানুহ দেউতা এতিয়ালৈকে অহা নাই সি উঠিলে উঠি ফোন বনালে বৰ্তাকৰ পুতেকলে ফোন কৰিলে দেচোন দাদা আমাৰ দেউতা এতিয়ালৈকে অহা নাই
সি আহিলে মই বোলো ঘৰ নিজৰ বৰ্তাকো আছিলে বৰ্তাকো জগাই দেগে যা সেই বৰ্তাকো আনি তিনিওটা ওলাই গৈছে মই বোলো পোহ জোহ পথাৰ ফালে পাওঁ নেকি চাই যাবি সেইটো কাৰণেই হৈছে তাৰ কাৰণে ভাবুকিটো আহিছে তেওঁৰ কাৰণে সেইটো কাৰণে মোক জনাইছে মোক ডাইৰেক্ট মানুহজনে কোৱা নাই তেওঁ বেলেগৰ আগত কৈছে মোক বেলেগ মানুহ এজনেহে কৈছে দুজনে ফোন কৰিছে এজনে গোগামুখৰ পৰা ফোন কৰিছে ঢকুৱাখানাৰ পৰা এজনে বোলে বেয়া বেয়াকে তেওঁ মাৰিম বুলি কৈছে বুলি কোৱা নাই কিন্তু সুনীল ছাৰৰ বিষয়ে বোলে বেলেগ বেয়া বেয়াকে কৈছে দেই সেয়া বুলি কৈছে গোগামুখৰ মানুহগৰাকীয়ে কিন্তু এই ইয়াৰ মানুহজনেহে কৈছে তাক আহিলে ভালকে থাকিবলৈ কবি তাক মানুহ লগাই মৰাম বুলি কৈছে বোলে আৰু এই সন্দৰ্ভত ৰণোজ পেগুৱে ভাষ্য দিছে অপৰাধীয়ে পৰিকল্পিতভাৱে হত্যা কৰা সন্দেহ সুনীল গগৈক এনেদৰে মন্তব্য কৰিছে ৰণোজ পেগুৱে হয় সুনীল গগৈ খুব এজন সৰবৰহী সক্ৰিয় খুব সৎ আৰু খুব বলিষ্ঠ লোক আছিল গতিকে তেখেতৰ এই শোকাবহ ঘটনাটো মই ৰাতিপুৱা অৱগত হৈছোঁ অপৰাধীয়ে খুব পৰিকল্পিতভাৱে তেখেতক হত্যা কৰিছে মই ৰাতিপুৱা DGPৰ লগত কথা পাতিছোঁ আৰু এতিয়া CID ব্ৰাঞ্চৰ মানুহ গুৱাহাটীৰ পৰা আহি আছে তেওঁলোকে সোনকালে দুপৰীয়া মানত তেওঁলোকে পাই যাব IGP নিজে আহি আছে গতিকে পুলিচৰ এটা উচিত তদন্ত কৰিব আৰু মই ভাবোঁ যে পুলিচে অপৰাধীক সোনকালে কৰায়ত্ব কৰিব কোনো বাচি যাব চক তেখেতৰ লগততো ইয়াত ব্যক্তিগতভাৱে কাৰো লগত তেখেতৰ কোনো তেনেকুৱা মনোমালিন্য আখেজ বা তেখেত DGPটো সক্ৰিয় আছিল ইয়াতো আমি তেওঁৰ লগত কাৰো হেৰি কথা নাজানো আমি সকলোৱে তেখেতক সৰবৰহী বুলিয়েই জানো শেহতীয়াভাৱে পাব্লিক হেলথ ইঞ্জিনিয়ারিং অথবা দুর্নীতিৰ গোচৰত দুর্নীতিৰ বিৰুদ্ধে তেখেতে এটা পৰিচয় গতিকে সেইটো কানেকশ্যনো থাকিব পুলিচে তদন্ত কৰিব তদন্ত কৰি দিয়াৰ ব্যৱস্থা কৰিব फॉरेंसिक साइंस लेबोरेटरी से तो जब टीम आएगा और बाकी जो साइंटिफिक एविडेंस का कलेक्शन होगा एक टीम ऑफ फॉरेंसिक डॉक्टर्स भी आएंगे तो उसके बाद ही पता चलेगा कि कैसे डेथ हुआ पोस्टमार्टम एग्जामिनेशन किया जाएगा एंड बाकी जो ग्राउंड लेवल बाकी खबर वगैरह ले रहे हैं उसके बाद ही पता चलेगा असलते ढकुआखाना जी लोमहर्क हत्याकांड संघटित ठिकादार কণ্ট্ৰেক্টৰ দীপক গগৈ মানে সুনীল গগৈ কণ্ট্ৰেক্টৰ সুনীল গগৈ যিধৰণে আক্ৰমণ কৰি হত্যা কৰা হৈছে এনেকুৱা ধৰণৰ লোমহৰ্ষক হত্যাকাণ্ড অসমৰ ইতিহাসত কেতিয়াও সংঘটিত হোৱা নাছিলে এইটো এটা দুৰ্ভাগ্যজনক ঘটনা মই গোটেই ঘটনাটোৰ এটা পুংখানুপুংখ তদন্ত বিচাৰোঁ এই আমাৰ ৰাইজৰ দলে আমি দাবী উত্থাপন কৰোঁ যে অতি সোনকালে এই গোটেই ঘটনাটোৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে উচিত তদন্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ লাহন আপোনাৰ ওচৰলৈ আহিছোঁ এক লোমহৰ্ষক হত্যাকাণ্ড শিহৰিত কৰি তোলা এক হত্যাকাণ্ড সংঘটিত হৈছে আৰু এই হত্যাকাণ্ডৰ এতিয়া উচিত তদন্ত হ'ব লাগে বুলি সকলোৱে একেমুখে দাবী জনাইছে ইতিমধ্যে দাবী জনাইছে আৰু এই মুহূৰ্তলৈকে কোনো ধৰণৰ ক্লু কিন্তু লাভ কৰা নাই আৰক্ষীয়ে প্ৰিয়ংকা চাওক যে আৰক্ষীয়ে ক্লু যথেষ্ট লাভ কৰিছে আৰু ইতিমধ্যে আজি যি ঘটনাস্থলী সাপতীয়া চেতিয়া গাঁও নাহৰনিচুক তাত আহি উপস্থিত হৈছে আৰক্ষী শীৰ্ষ বিষয়া সুধাকৰ সিং সংযুক্তা পৰাশৰকে ধৰি উজনি অসমৰ যিজন DIG সকলো আহি উপস্থিত হৈছে আৰু তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে কিন্তু ডাঙৰ কথা যে ঘটনাস্থলীৰ পৰা কিন্তু এতিয়ালৈকে যিটো মৃতদেহ সুনীল গগৈৰ যিটো মৃতদেহ এতিয়ালৈকে উদ্ধাৰ কৰা নাই মোৰ সহযোগীক মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এতিয়ালৈকে যিহেতু যি ফৰেনচিক লেবৰেটৰী যিসকল বিষয়ববীয়া আছে তেওঁলোক আহি উপস্থিত হোৱাহি নাই গতিকে ফৰেনচিকৰ লোকসকল উপস্থিত নোহোৱাৰ কাৰণে মৃতদেহ কিন্তু এতিয়াও এই নাহৰণিৰ যিটো যিখন চুমনি সেই চুমনিখনতে এতিয়াও মৃতদেহ আছে আৰু হয়তো যদি সময় বাগৰি যায় তেতিয়াহ'লে ক্লু নাইকিয়া হৈ যোৱাৰ সম্ভাৱনা আছে কিন্তু এটা কথা মানিব লাগিব অসম আৰক্ষীয়ে কিন্তু তৎপৰতাৰে যিগৰাকী IGP সংযুক্তা পৰাশৰ সুধাকৰ সিং সকলোকে ইতিমধ্যে ক্ষেত্ৰ কৰিছে আৰু তদন্ত অব্যাহত ৰাখিছে অতি সোনকালে ৰাতিৰ ভিতৰতে এই ঘটনাটোৰ সবিশেষ উদ্ধাৰ কৰি ইতিমধ্যে যিজন হত্যাকাৰী গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে বুলি আৰক্ষী ভিতৰুৱা সূত্ৰে আমাৰ আগত জানিবলৈ দিছে কিন্তু ডাঙৰ কথা হ'ল কি মই পুনৰ ক'ম যে এইটো কিন্তু সাধাৰণ এটা হত্যাকাণ্ড নহয় প্ৰিয়ংকা চাওক এটা সাধাৰণ হত্যাকাণ্ড নহয়
পরিকল্পিত হত্যাকাণ্ড আর দুর্নীতির বিরুদ্ধে মাত মানিবলে যাওয়া এজন যুবকক পরিকল্পিতভাবে হত্যা করা হল, শিরচ্ছেদ করা হল, শিরচ্ছেদ করে শরীর জ্বলাই দিয়া হল, জ্বলাওতে হয়তো কিছু কেমিক্যাল ব্যবহার করেছে, তারও হয়তো ক্লু আরক্ষে লাভ করব। ডাঙর কথা, এই এখন গাঁর রাইজে কোনো সহজভাবে লোপরা নাই, এইখন গাঁর সাধারণ লোকর দ্বারা এই একটা হত্যাকাণ্ড সংঘটিত হওয়া নাই, এই কথাটা এইখান গাঁর সকলে কে আছে। সুপারি কিলার ব্যবহার করে হত্যাকারী ব্যবহার করে হয়তো হত্যাকাণ্ড সংঘটিত করা আছে, এই কথাটা কিন্তু গাঁ সকলে কে আছে। কয় কি কব এই মুহূর্ত এটালে যে মৃতদেহ মৃতদেহ ফরেন্সিকর যখন লোক আছে বিষয়ববী আছে আহি নোপার কারণে মৃতদেহটি উদ্ধার করা নাই। কিন্তু একটা কথা সকলে কে আছে যে ইয়াত আপনার সুপারি কিলার ব্যবহার করে ইয়াক হত্যা সুনীলক হত্যা করা হল, আপনি কি কব? আমি সম্পূর্ণ বিশ্বাস করো এই বাহিয়া হত্যাকাণ্ড মানে জড়িত কোনো সুপারি কিলার মানে প্রফেশনাল কিলার আনি পেলায় হত্যা করে পেলায় আমার এই অঞ্চলত বদনাম হত্যা করলে। আমি জনামতে এতালে শরীর অংশ দেখা পাই পেলায় জ্বলিত অংশ দেখা পাই গম পাইছো যে তখন মুন্ড নাই, এই সম্পূর্ণ বাহিরা হত্যা মানে প্রফেশনাল কিলার আনি পেলায় হত্যা করেছে, এই গাঁর রাইজর ইয়াত কোনো হেরি নাই। আরক্ষে যেমানখিনি এতালে তদন্ত করে আছে আপনার সন্তুষ্ট নে? যেহেতু ছিন্নমুন্ড এতালে উদ্ধার করবা নাই বা মৃতদেহ এতালে পরীক্ষা করবর কারণে ফরেন্সিক বিশেষজ্ঞ সকল আছে তেওঁলোক আহি পোৱা নাই, কিন্তু তার বিপরীতে কিন্তু একটা কথা কব লাগিব যে সংযুক্ত পরাসর দরে উচ্চ পর্যায়ের আরক্ষী বিষয়া সুধাকর সিংর দরে উচ্চ পর্যায়ের আরক্ষী বিষয়া উপস্থিত হল, কিন্তু ফরেন্সিকর টিম এতালে উপস্থিত হওয়াই নাই। বতরও প্রতিকূল বতরের কারণে কিছু দেরি হব পারে, আর এনেকা একটা আমার ভিতর পিছপা অঞ্চললে আহি পড়াতে অল্প কিছু দেরি হব পারে, কিন্তু আমি আশাবাদী যে আহি পাব আর বিশ্বাসী সত্যটা উদ্ধার হল। কিন্তু এটা কথা পুনের কক যে সুপারি কিলার যেহেতু সুপারি কিলার কথাটা প্রসঙ্গলে আহিলে যাকি নাকি জনস্বাস্থ্য কারিকর বিভাগের অভিযন্তা জয়ন্ত গোস্বামী, জয়ন্ত গোস্বামীর নাম ইতিমধ্যে আপনাদের পরিয়ালের সকলে লই আছে, জড়িত থাকবে পায় নাকি? আপনাদের মনে কি কয় পুনর্বার খুঁজছো? আমার মনে এইটাই কয় যে জেলত আছে, ধরাই দিয়া সম্পূর্ণ মূল মানুষ। ইতিমধ্যে এই ঘটনার উচিত তদন্ত হব লাগে একমুখে দাবি করেছে এটা সকলকে সঞ্জীব লাহন। এই মুহূর্তে আপনার ধন্যবাদ জানাইছো। এই ঘটনা উচিত তদন্ত হব লাগে, এক হিহরণকারী হত্যাকাণ্ড এটা কপাইছে সকলকে। Next headlines আগবঢ়াইছে এভরিডে মশালা সুগন্ধ রং আর সাদ খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মনত রাখিব ভাল করে হব লাগিব আর এভরিডে মশালা টেস্টি হব ভোজন এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সাদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট। টেক্সট হেডলাইন্স আগবঢ়াইছে এভরিডে মশালা ডাভ কন্ডিশনার কম রাখুন তাত।